নমস্কাৰ বন্ধু বান্ধৱীসকল, খবৰ সময় ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। পুনৰ এটা পি এম কিষাণৰ নতুন আপডেটৰ সৈতে। আৰু বন্ধু বান্ধৱীসকল, মই যোৱাকালি আপোনালোকৰ ওচৰলৈ এটা ভিডিঅ' আপডেট দিছিলোঁ যে আপোনালোকে কেতিয়ালৈকে কে ৱাই চি কৰিব পাৰিব, আৰু আপোনালোকক জনাইছিলোঁ যে 31 আগষ্ট 2022লৈকে আপোনালোকে কে ৱাই চিসমূহ কৰিব পাৰিব। আৰু লগতে বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক জনাবলৈ বিচাৰিছোঁ যে পি এম কিষাণৰ এটা বিগ আপডেট আহিছে, আৰু সেই আপডেটটো হৈছে যে 12 নম্বৰ কিস্তিত আপোনালোকে লাভ কৰিব 4000 টকা। আৰু এই যি 12 নম্বৰ কিস্তিটো লাভ কৰিব 4000 টকা, আৰু আপোনালোকে ছেপ্টেম্বৰত লাভ কৰিব। আৰু ইয়াৰ কাৰণে আপোনালোকে কৰিব লাগিব eKYC আৰু সম্পূৰ্ণ কৰক। গতিকে আপোনালোকে অলৰেডি মই আপোনালোকক জনাইছোঁ যে আপোনালোকে eKYC কেনেদৰে কৰিব লাগে আৰু ক'ত যাই কৰিব লাগে, গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। আৰু বুঢ়াসকল, এই আপডেটটো আহিছে এটা নেশ্যনেল পৰ্যায়ৰ এটা পেজৰ জৰিয়তে, আৰু সেইটো আপোনাৰ ডাইৰেক্টলি আপোনালোকক জনাব বিচাৰিছোঁ যে পি এম কিষাণৰ 12 নম্বৰ ইনষ্টলমেণ্ট, অৰ্থাৎ বৰ্তমান 12 কোটি যিসকল খেতিয়ক আছে, 12 কোটি খেতিয়ক আছে গোটেই ভাৰতত, আৰু তেওঁলোকৰ কাৰণে সকলোৰে কাৰণে ভাল খবৰ যে যিসকলে খেতিয়কে গোটেই ভাৰতত 12 কোটি খেতিয়কৰ কাৰণে এটা ভাল খবৰ আহিছে যে, আৰু সেই ভাল খবৰটো জৰিয়তে খেতিয়কসকলো খুব আনন্দিত বা উপকৃত হ'ব। পি এম কিষাণৰ যি 12 নম্বৰ ইনষ্টলমেণ্ট আছে, তাৰ ইণ্টেজাৰ অৰ্থাৎ তাৰ ইণ্টেজাৰ অপেক্ষা খতম হৈছে। আৰু লগতে মানুহ যাৰ আহে কি 30 ছেপ্টেম্বৰত পি এম কিষাণ কি নেক্সট ইনষ্টলমেণ্ট খাতিমি ট্ৰান্সফাৰ কৰা দি যায়গৈ। অৰ্থাৎ ইয়াতে তেওঁলোকে উল্লেখ কৰিছে যে 30 ছেপ্টেম্বৰৰ ভিতৰত, অৰ্থাৎ আহি থকা 30 ছেপ্টেম্বৰৰ ভিতৰত পি এম কিষাণৰ যি আপোনালোকে নেক্সট ইনষ্টলমেণ্ট পাবলৈ আছে, সেইটো আপোনালোকৰ নিজৰ একাউণ্টত লাভ কৰিবলৈ সক্ষম হ'ব। কিষাণকে উমিদ হে কি ইজ বা কিস্তি কি ৰাশি 4000 ৰুপিয়া হোগে। আৰু যদি আপোনালোকে এতিয়ালৈকে 4000 টকা লাভ কৰে, তেতিয়াহ'লে আপোনালোকে অতি শীঘ্ৰে 4000 টকা লাভ কৰিবলৈ সক্ষম হ'ব। আৰু লগতে এইটো আশা কৰিছে যে খেতিয়কসকলে যে 12 নম্বৰ যিহেতু কিস্তি পোৱা নাছিল, যিসকলে 12 নম্বৰ কিস্তি পোৱা নাছিল, তেওঁলোকে আশা কৰিব পাৰি যে 11 নম্বৰ আৰু 12 নম্বৰ দুয়োটা কিস্তি একেলগে লাভ কৰিব। অৰ্থাৎ আপোনালোকে 2000 টকা 2000 মুঠ 4000 টকা আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। আৰু আদি কিন্তু এই যি আপডেটটো আপোনালোকে লাভ কৰিছে বা আপোনালোকক মই আপডেটটো জনাবলৈ চেষ্টা কৰিছোঁ, ইয়াতে কিন্তু আধিকাৰিক তৰফৰ কেন্দ্ৰ চৰকাৰ বা পি এম কিষাণ যোজনা তৰফৰ পৰা কিস্তি ৰাশিৰ সম্পৰ্কে কোনো এটা স্থিত তাৰিখ ঘোষণা কৰা নাই, কোন তাৰিখে তেওঁলোকে আপোনালোকক পইচাটো ভৰাই দিব আপোনালোকে একাউণ্টত। কিন্তু সকলোবিলাক ইয়াৰ দাবা তমাম মিডিয়ামে বৰে পেমেণ্ট এপৰ কিয়া যা ৰাই, মতলব ইয়াৰ অৰ্থটো এইটোৱে হৈছে যে বিভিন্ন মাধ্যমত যে আপোনালোকৰ যি পি এম কিষাণৰ পইচা 12 নম্বৰ আৰু 13 নম্বৰ কিস্তি 4000 টকা অতি সোনকালে লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে বন্ধু বান্ধৱীসকল, এই 12 নম্বৰ কিস্তি পোৱাৰ আগতে আপোনালোকে কৰিবলৈ কামটো নিশ্চয় আপোনালোকে গম পাইছে। যদি এতিয়ালৈ eKYC কৰা নাই, তেতিয়াহ'লে eKYC কৰিব। আৰু লগতে যদি আপোনালোকৰ আধাৰ কাৰ্ডসমূহ আপডেট হৈ থকা নাই, বা যদি আপোনালোকৰ আধাৰ কাৰ্ডসমূহ ভুল হৈ আছে বা বেংক পাছবুকসমূহ ভুল হৈছে, সেইবোৰ সুন্দৰভাৱে কাৰেকশ্যন কৰি ল'ব। আৰু ইয়াৰ পিছতে আপোনালোকে 11 নম্বৰ আৰু 12 নম্বৰ কিস্তি ধনসমূহ লাভ কৰিবলৈ সক্ষম হ'ব। আৰু লগতে বন্ধু বান্ধৱীসকল, ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। লগতে চেনেলটোত প্ৰথমে চেনেলটোত ছাবস্ক্রাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিব, যাতে এইবোৰ নটিফিকেশ্যনৰ আপডেটবিলাক আপোনালোকে পাই থাকে।